আহোঁতেও উঠাব পাৰি একো নাই আহোঁতেও উঠাব পাৰি দিয়া চ' গাইজ মই এতিয়া আহিছোঁ সন্ধিয়া অকণমান ওলাই আহিছোঁ ফুৰিবলৈ হাফলঙৰ এই চাৰ্কেট হাউচটো আৰু আপোনালোকে চাওক মোৰ লগে লগে আপোনালোকেও মোৰ লগত চাওক চাৰ্কেট হাউচটো ইমান ধুনীয়া অকণ অকণ এটুপ বৰষুণ পৰি আছে এইটো চাওক নাজাৰা অলপ মোৰ লগে লগে আপোনালোকেও এই সুন্দৰ পৰিৱেশটো দেখিবলৈ পাব So guys, here চাওক ইয়াৰে চাৰ্কেট হাউচটো তো বন্ধু বান্ধৱীসকলে চাওক এইটো চাৰ্কেট হাউচৰ পৰা দেখিবলৈ পোৱা এইটো এটা ভিউ পইণ্ট বুলিও ক'ব পাৰি আৰু ইয়াত ধুনীয়াকৈ পাহাৰ কি ধুনীয়াকৈ দৃশ্য বগা বগা নিয়ৰৰ নিচিনা দেখিবলৈ পোৱা গৈছে আৰু এখন ব্ৰিজ ইয়াৰ পৰা দেখিবলৈ পাইছেনে চাগে সৰু সৰু এখন ব্ৰিজ ইয়াত মানুহবিলাকে ফুৰিবলৈ আহিছে আৰু এইটো হৈছে চাৰ্কেট হাউচৰ দৃশ্য আৰু এটা বস্তু দেখিবলৈ পাইছোঁ এইটো কি বা হয় সেইটো নাজানো বাৰু ফুলে হয় নে কি হয় নাজানো এইটো বস্তু এইটো মই প্ৰথম দেখিছোঁ কি খোৱা বস্তুৱে হয় না ফুলে হয় না ফলে হয় নাজানো তথাপিও কিবা এটা ভাল লাগিছে গাইজ ইয়াতে কেইদিনমান আগতে এই ৰঙা ৰঙা ফুলডাল ফুলজোপাত মানে ইয়াত গোটেই যিমান আছে চব দেখিবলৈ পোৱা গৈছিলে কিন্তু এতিয়া নাই বতাহ বৰষুণ দিছোঁতো এতিয়া নাই নহ'লে ধুনীয়া দৃশ্য মানে দেখিবলৈ পোৱা গৈছিলে এইখন পাহাৰখন ইয়াত বহিব পাৰে চাওক আৰু ধুনীয়া গছ দেখাই আছে পাইন গছ বুলি কয় নে কি বোলে নাজানো এইটোৱে হৈছে চাৰ্কেট হাউচৰ দৃশ্য